নমস্কাৰ মই সর্ণালী আৰু আজি মহা অষ্টমী অষ্টমীৰ শুভেচ্ছা জ্ঞাপন কৰিছো দানিশ প্লাছৰ সমূহ দৰ্শকলৈ আৰু পূজাৰ আনন্দ উল্লাসৰ মাজতে পুনৰ এবাৰ ৰাজ্যত ভয়ংকৰ ঘটনা সংঘটিত হৈছে পদুলিৰ সন্মুখতে এবাৰ এজন যুৱকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে আৰু সেই ঘটনাক কেন্দ্ৰ কৰি এটা অঞ্চলজুৰি চাঞ্চল্যৰ সৃষ্টি হৈছে প্ৰথমে দৃশ্যাংক লৈ আনিছো আমি এই মুহূৰ্তত আৰু পূজাৰ আনন্দ উল্লাসৰ মাজতে এজন যুৱকে এতিয়া প্ৰাণ হেৰুৱাইছে বিদ্যুৎ পৰিবাহী তারত লাগে মৃত্যু হয়েছে এজন যুবকর আর যুবকজনের মৃত্যু হয়েছে আজি অষ্টমীর পুয়ার ভাগতে অষ্টমীর দিনাখন পুয়ার ভাগতে এটা অঞ্চলত এটা শোকর বন্যা দেখবলে পাওয়া গেছে কিন্তু বিদ্যুৎ পরিবাহী তার লাগে মৃত্যু হয়েছে ঘরের পদূলিতে মৃত্যু হয়েছে এজন যুবকর দৃশ্যাঙ্ক দেখাচ্ছি আমি এই মুহূর্তে রাজ্যজুড়ি এটা পূজার আনন্দ উল্লাস আর তার মাজতে এটা পুনের এবার শোকাবহ ঘটনা সংঘটিত হয়েছে এবার অষ্টমীর পুয়াই লক্ষিমপুর গড়েহগা সোনারী গাঁত অঘটন সংঘটিত হয়েছে আর বিদ্যুতের তার সিঙে ঘরের পদূলিতে প্রাণ হেরুয়েছে এজন যুবকে পুনর্বার জানাই আছো অষ্টমীর দিনাখনে পূজার আনন্দ উৎসাহর মাজতেই ভয়ঙ্কর ঘটনা সংঘটিত হয়েছে অঞ্চলজুড়ে এটা শোকর বন্যা বিয়পিছে কেন এজন যুবকর মৃত্যু হয়েছে নিজের ঘরের সম্মুখতে এজন যুবকে প্রাণ হেরুবলগিয়া হয়েছে উচ্চ বিদ্যুৎ পরিবাহী তারত লাগি যুবকজনের মৃত্যু হয়েছে আর লগতে স্থানীয় রাজ্যের মতে বিদ্যুৎ বিভাগের গাফিলতির বাবেই সংঘটিত হয়েছে এই ঘটনা আর অনুজ দত্ত যুবকজনের নাম অনুজ দত্ত বলে জানিপরা গেছে আর অনুজ দত্ত নামের যুবকজনের গাত মেরিয়াই ধরেছে এডাল উচ্চ বিদ্যুৎ পরিবাহী তারে আর ঘরের সম্মুখতে ঘরের পদূলিতে শোকাবহ ঘটনা সংঘটিত হয়েছে যুবকজনে প্রাণ হেরুয়েছে পূজার আনন্দ উল্লাসের মাজতে এটা সেই অঞ্চলটির রাইজর মাজত এটা শোকাকুল পরিবেশে বিরাজ করা দেখবলে পাওয়া গেছে পরিয়াল হাহাকার লগা দেখবলে পাওয়া গেছে কেন পূজার দিনটোতে মহা অষ্টমীর দিনটোতে পুয়াই অঘটন সংঘটিত হয়েছে বিদ্যুৎ পরিবাহী তারত লাগি মৃত্যু হয়েছে যুবকজনের অনুজ দত্ত নামের যুবকজনের ঘরের পদূলিতে মৃত্যু হয়েছে বিদ্যুৎ পরিবাহী তারডালে মেরিয়াই ধরেছিল যুবকজনক আর তারপরে মৃত্যু হয়েছে তিতাতে মৃত্যু হয়েছে দৃশ্য আমি দেখা আছো এই মুহূর্তে শোকাকুল পরিবেশে এটা বিরাজ করেছে অঞ্চলজুড়ি আর লক্ষিমপুর সোনারী গাঁত এই ঘটনা সংঘটিত হয়েছে আর এই মুহূর্তে আহি পড়েছে কিছু ভাষ্য ভাষ্য আমি এই মুহূর্তে আগবাইছো রাস্তাত পৰিধান নাছিল গৈ আহি দেখিলো মোৰ ভাইটিয়ে হয় এজন কেন পইছে চাই দেখিলো যে তাঁৰডাল চিৰি গ'ল তাঁৰডাল লাগি আমি পৰি আছে তাঁৰডালৰ এনেকুৱা অৱস্থা হৈ আছে মানে এক হাতৰ ভিতৰত দুটা দুটা মানে গাঁঠি নিচিনা এনেকুৱা জইণ্টেড হৈছে আৰু এডাল তাঁৰ যেতিয়া ইয়াত পোষ্ট লগাইছে প্ৰথম প্ৰথম তেতিয়াৰ পৰা তেনেকৈ আছে আজিলৈকে বিদ্যুৎ বিভাগে কোনোটা ইয়াত চেঞ্জ কৰা নাই একো কৰা নাই তেনেকৈ আছে আৰু মাতিলেও মানুহ নাহে এতিয়া ৰাতিপুৱা 6টা বজাতে খবৰ দিয়া হ'ল এতিয়ালৈকে কোনো অহা নাই সেইকাৰণে বিদ্যুৎ বিভাগৰ মানে ইমান গাফিলতিটো কি কৰিব পাৰে তাক মানে মই অনুৰোধ জনাইছোঁ সবকে এইটো ইয়াৰ ওপৰত ব্যৱস্থা এটা ল'ব লাগে কিবা আৰু বেছি দূৰ নহয় আমাৰ পৰা 3 কিলোমিটাৰ দূৰ হয় ইলেক্ট্ৰিচিটি এতিয়া আহি পোৱাহি নাই ৰাতিপুৱাই খবৰ দিয়া হ'ল ৰাতিপুৱাই খবৰ দিয়া হ'ল এতিয়া 6টা বজাতে খবৰ দিয়া হৈছে এতিয়ালৈকে আহি পোৱাই নাই আমাৰ পুলিচ প্ৰশাসনকো খবৰ দিয়া হৈছে কাৰণ ডেড বডিটো ৰাস্তাতে পৰি আছে এতিয়ালৈকে আমি কৰিব পৰা নাই কোনো প্ৰশাসনীয় লোক নাহিলেতো আমি এইটো চুব নোৱাৰোঁ পিছততো যোগাই আমিয়ে হ'ব লাগিব ন হিচাপে আমি উচিত তদন্ত লাগে ইলেকট্ৰিচিটি গাফিলতিটোৰ ওপৰত উচিত তদন্ত লাগে একোৱে নাই ইয়াৰ ভিতৰত আৰু যে আমাৰ এইটো ঘটনা হৈ গ'ল ইয়াৰ ওপৰত মানে আমাক ক্ষতিপূৰণ কিবা এটা আমি দাবী কৰিছোঁ যুৱকজন আমাৰ অনুজ দত্ত যিজন তেওঁ ৰাতিপুৱা ঘৰৰ পৰা ওলাই তেওঁ ঘৰৰ পদূলিতে তেওঁ ওলাই আহোঁতে গাত এই ইলেক্ট্ৰিকৰ ৱায়াৰডাল ছিগি তেওঁ গাত পৰিলে আৰু পৰি পেলাই তেওঁ মৃত্যু হ'ল তাৰপিছত গোটেই আমি ইয়াতে মানুহখিনি গোট খাই পেলাই চালোঁ যে যিডাল তাঁৰ ছিগি তেওঁ গাত পৰিছে সেই তাঁৰডালত আপোনাৰ যিমান ডোখৰ ছিগিছে মানে এটা খুঁটাৰ পৰা এটা খুঁটাৰ মাজত আপোনাৰ তাতে 7-8 জেগাত আপোনাৰ জইনে আছে তাঁৰডালত আৰু ইমান ইয়াত বাঁহনি থকা বা কিবা গছ গছনি থকা জেগা গতিকে সেইটো জেগাত অকণমান ইলেক্ট্ৰিচিটিয়ে গুৰুত্ব দিব লাগে আমাৰতো সাধাৰণ মানুহ আমি তলদি অহা যোৱা কৰি থাকোঁ আমাৰ ৰাইজেতো এইটো নাজানে যে এই আজি তাঁৰডাল কেনেকৈ কি হৈ আছে সেইবিলাকৰ লগত আমি ইলেক্ট্ৰিচিটিৰ লগত আমাৰ সেইবিলাক ইমানখিনি আমি জনা পৰিচয় নাই গতিকে তেওঁলোকে আহি পেলাই ইয়াত এইটো পৰিদৰ্শন কৰিব লাগে চাব লাগে যে কি হৈ আছে তাঁৰডাল আৰু এডাল তাঁৰত ইমানখিনি জইন দিবলগীয়া কোনো ধৰণৰ কথা নাই কাৰণ আজি ইলেক্ট্ৰিচিটি বিলটো কোনো টাইমত নিদিয়াকৈ থকা নাই এতিয়া স্মাৰ্ট মিটাৰ লগাই বিলটো টাইমত চবে দি আছে গতিকে কথাটো তেনেকুৱা আৰু ইয়াত যিকেইজন কৰ্মচাৰী আছে যিকেইজন কৰ্মচাৰী ইয়াত চোৱা চিতা কৰে তেতিয়া তেওঁলোক খুব কমেই ইয়াত ভুমুকি মাৰে তেওঁলোকক আৰু তেওঁলোক এনেকুৱা মানুহ তেওঁলোকক যেতিয়া মই নাম মেনশ্যন নকৰোঁ তেওঁলোকক ক'লে কয় এই তাঁৰ দুডাল তাঁৰত যদি বাঁহৰ আগ দুটা পৰি আছে কোনোবাই যদি কয় মোৰ দেউতাই কৈছিলে আজি অলপ দিনৰ আগত যে এই আগ দুটা কাটি থৈ যাওক তেওঁ কৈছে যে নাই এতিয়া আমাৰ সময় নাই আমি অলপ দেৰিকৈ আহিম পিছত কাটি দিম বা কাইলৈ কাটি দিম গতিকে এইবিলাক বিদ্যুৎ বিভাগৰ গাফিলতিয়ে যাৰ কাৰণে আজি এজন যুৱকৰ প্ৰাণ গৈছে কোনো বিনা কাৰণত তেওঁ ঘৰৰ পৰা ওলাইছে ঘৰৰ পদূলিত তেওঁ মৃত্যু হৈছে গতিকে কথাটো তেনেকুৱা বিদ্যুৎ বিভাগৰ আমি গাফিলতি বুলি ক'ম আৰু আমাৰ যুৱকজনৰ যিটো এইটো মানে মৰ্মান্তিক ঘটনা ঘটিলে বা তেওঁ মৃত্যু হ'ল এইটো মই তেনেকৈ বিশেষ নাজানো দেৰিকৈ ল'ৰাটোৱে খবৰ দিছে বুলি এনেকুৱা ঘটনা এটা হ'ল মই গা ধুবলৈ আছিলোঁ লগে লগে গাটো লৈ মই চিধা ইয়াত পাইছোঁহি তেতিয়া
এতিয়া আগৰডোখৰ কথাটো মই সিমানকৈ নাজানো কি কাৰণে হ'ল বুলি ভাবিছিল এইটো অসাৱধানৰ কাৰণে হৈছিল ইলেক্ট্ৰিচিটি এডোখৰ এইখিনিৰ পৰা এইখিনিলৈ দহত হ'ব তাত সাতটা জইন আছে আমিতো নাজানো এইবিলাক কথা ওপৰত কেনেকৈ কি হৈ আছে এতিয়া পৰি থকাৰ পিছত দেখিছোঁ যে এই দহ ভাগ জেগাত সাতটা হেৰি আছে জইন আছে গতিকে এইখিনি হ'বই আৰু বিদ্যুৎ বিভাগৰ গাফিলতি যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত। যিকোনো